Hello everyone, welcome back to my channel. Today I am going to show you how to make a recipe. আৰু এফালে মছলা হিচাপে গুটা পিয়াজ লৈছো আদা অকণমান লৈছো নহৰু কেইটামান লৈছো আৰু জলকীয়া কেইটামান লৈছো জলকীয়াখিনি আপোনালোকে আপোনালোকৰ পৰিমাণ অনুসৰি দি লব প্ৰথমতে মই মাছ কেইটা ভাজি লৈছো তাৰ পিছত মছলা দিব অলপ সময় ভাজি কৰি উঠাই লওঁ তেল অকণমান দি লৈছোঁ তেল গৰম হৈ গৈছে এতিয়া গুটা পিয়াজ আৰু কেইটামান জলকীয়া দি দিছো পিয়াজবোৰ অকণমান তেল ভাজি ল'ম ৰঙা কৰি এতিয়া মছলাৰ পেষ্টখিনি দি দিছো পানী অলপ দিছোঁ মছলাখিনি ভালদৰে সিজিবলৈ এতিয়া ভাজি কৰি থোৱা মাছখিনি দি দিছোঁ এনেকৈ আৰু 10 মিনিট সময় সিজিবলৈ দিছোঁ মাজে মাজে লৰাই দি থাকিম নমোৱাৰ আগে আগে ডাঙৰ ধনিয়া পাতকেইটা দি দিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব Thank you.